যে গডকৰী ডাঙৰিয়াক মই লগ পালোঁ। মই নিজৰ প্ৰথম বক্তৃতাত মই যোৱা অধিৱেশনত বানপানী কথাবোৰ ক'লোঁ। যোৰহাট চিভিল এভিয়েশ্যনৰ মন্ত্ৰীৰ লগত লগ পোৱাৰ পিছত এই ফ্লাইটৰ কথাবোৰ ক'লোঁ। এতিয়া পৰৱৰ্তী সময়ত যোৰহাটৰ ৰে'লৰ কথা আমি ক'বলৈ আছে। আমাৰ তিতাবৰৰ ৰে'লৰ কথাবোৰ ক'বলৈ আছে, কিছুমান আমাৰ মাজুলী ৱৰ্ল্ড হেৰিটেজৰ কথাবোৰ ক'বলৈ আছে, লগতে আমাৰ এই কেন্দ্ৰীয় চৰকাৰৰ আমাৰ বহুত টকা পইচা আমাৰ উচ্চ শিক্ষানুষ্ঠানলৈ আহে, কিন্তু সৎভাৱে সেই পইচাবোৰ ব্যৱহাৰ কৰা নাই হোৱা। তো সেইখিনিয়ে কথা। আজি টকলাই টি ৰিচাৰ্চ, তাতো যিদৰে ফাণ্ডিং পাব লাগে পোৱা নাই, বিভিন্ন কথা আমি ইতিমধ্যে ক'বলগীয়া আছে। আৰু মই কৈছোঁ, মই নীতিন গাডকাৰী ডাঙৰীয়াক কৈছোঁ, যদি তেওঁ ছমাহৰ ভিতৰত তিয়ক শিৱসাগৰ পাৰ্টটো, হাইৱেটো উন্নত কৰিব পাৰে, মই তেখেতৰ ওচৰত গৈ মই গামোচা পিন্ধাম। কিন্তু মোৰ সন্দেহ যে ছমাহৰ ভিতৰতো নীতিন গাডকাৰী ডাঙৰীয়া দিল্লীত যিমানে ডাঙৰ ডাঙৰ কথা কিয় কৈ নাথাকক, ইয়াত আমি গ্ৰাউণ্ডত আমি দেখা পাইছোঁ ছমাহৰ ভিতৰত কামখিনি সম্পূৰ্ণ নহয়। আৰু যদি হয় মই নিজে গামোচা পিন্ধাম, আৰু যদি নহয় কি কি পিন্ধাব লাগে মই পিছত। নীতিন গাডকাৰী চেলেঞ্জ নহয়, এটা আহ্বান।